মৰিগাঁৱত মৰেল পুলিচ গিৰি বন্ধ কোঠাত আবদ্ধ কৰি যুৱকক অত্যাচাৰ অসহায় যুৱকৰ ওপৰত উপজি পৰি লাঠিৰ কোপ এই ভয়ংকৰ ঘটনা সংঘটিত হল মৰিগাঁও ফুলুকাগুৰিত ঘৰলৈ আহি থকা অৱস্থাতে দুই বন্ধুৰ ওপৰত জঁপিয়াই পৰিল উন্মাদৰ দল ঘটনাৰ ভুক্তভোগী ৰেকিবুদ্দিন আৰু ৱাসিম নামৰ দুই বন্ধু ঘৰমুখী যুৱক দুজনে প্ৰস্ৰাৱ কৰিবলৈ ৰৈছিল ভুলুকাগুৰিত সেই সময়তে ছোৱালী পলুৱাই নিবলৈ অহাৰ সন্দেহত একাংশ লোকে ধৰি বান্ধি লৈ যায় যুৱকজনক আহি আছিলোঁ অহাৰ পিছত আমাৰ পেচাব হৈছিলে আমি ৰাস্তাত ৰৈছিলোঁ মোৰ লগতো অলপ আগত যাব দিছোঁ পেচাব কৰিবৰ কাৰণে তাৰপিছত সি মানে আগত গৈছে মই ৰৈ আছিলোঁ পেচাব কৰিব কাৰণে তাৰপিছত সিহঁতে আহি পেলাই মোক ধৰি পেলাই নি কিনে ৰুমৰ ভিতৰত সোমাই পেলাই মাৰিছে তাৰপিছত ধৰ তাক কি কৰিলে মই নাজানো সেইখিনি তাৰপিছত মানে তাক মাৰিছোঁ এটাই কৈছে মাৰিলোঁ মাৰি কিনে পানীত মানে পৰিলে যে মানে সিহঁতে মানে বিচাৰি নাপালে আৰু মানে 28 ছেপ্টেম্বৰৰ নিশা সংঘটিত হৈছিল এই মৰেল পুলিচগুৰিৰ ঘটনা ঘটনাক লৈ আৰক্ষীৰ ভূমিকা সন্দৰ্ভতো উত্থাপন হৈছে প্ৰশ্নৰ মাৰপিটৰ পিছত আৰক্ষীক গতাই দিছিল ৰেকিবুদ্দিন নামৰ যুৱকজনক কিন্তু যুৱকজনক থানাৰ পৰা মোকলাই অনাৰ বিনিময়ত 5,000 টকা উৎকোচ দিয়াৰ অভিযোগ ভুক্তভোগী যুৱকজনৰ পিতৃৰ আৰক্ষীৰ নাম লৈ ভিডিপিৰ সম্পাদক মজিবুৰ ৰহমানে এই ধন লোৱাৰ অভিযোগ লোকজনৰ ল'ৰাটো বেছি চিৰিয়াছ কিন্তু বিস্তাৰটো পেলাই থৈ দিছে ল'ৰাটো খাবৰ কাৰণে একো দিয়া নাই বেজী চেজিটো একো খাবই নাই তাৰপিছত মই যাই পেলাই ক'লোঁ যে ছাৰ কিবা চিবা খাব দিলে নেকি কৈছে নাই খোৱা বোৱা হোৱা নাই তোমালোকে লৈ আহিবা বুলিহে ভাবিছোঁ ভিডিপি চেক্ৰেটাৰী কৈছে এতিয়া তোমাৰ কামটো হৈ যাব তুমি এতিয়া 5,000 টকা দিব লাগিব মোৰ ল'ৰাই মাৰিছে মোকে পইচা দিব লাগে আকৌ কাৰণটো কি কৈছে নাই দিবই লাগিব তেওঁ কৈছে যে পইচাটো দিয়া মই চাই বিচাৰি আছে মই চাওক দিবই লাগিব ইফালে এতিয়াও নিৰুদ্দেশ হৈ আছে ৰেকিবুদ্দিনৰ বন্ধু ৱাসিম মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট